বিলাসীপুৰত ভয়াবহ পথ দুৰ্ঘটনা, দুখন তীব্ৰ বেগী বাইকৰ মুখামুখি সংঘৰ্ষ, ঘটনাস্থলীতে নিহত এজন যুৱক, দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত হয় আন দুজন যুৱক। বিলাসীপাৰাৰ ৰাণীগঞ্জৰ হেলাগাড়ীৰ ৰাজ্যিক ঘাইপথত ভয়াৱহ পথ দুৰ্ঘটনা সংঘটিত হৈছে। দুখন তীব্ৰবেগী বাইকৰ মাজত মুখামুখি সংঘৰ্ষ। এই ভয়ংকৰ দুৰ্ঘটনাটোত ঘটনাস্থলীতে মৃত্যু হয় এজন যুৱকৰ, আনহাতে দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় দুজন যুৱক। মৃত যুৱকজন ভুলকামুৰিৰ দ্বিতীয় খণ্ড গাঁৱৰ মনিৰুজ্জামান বুলি জানিব পৰা গৈছে। গুৰুতৰভাৱে আহত যুৱক দুজনৰ পৰিচয় বৰ্তমানলৈকে জানিব পৰা হোৱা নাই। আহত যুৱক দুজনক ততাতৈয়াকৈ চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয়। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ মৃত যুৱকজনৰ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাগাৰলৈ প্ৰেৰণ কৰে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 13।